নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ আকৌ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক্স চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে যিসকল বন্ধু বান্ধৱীয়ে ইণ্ডিয়ান পোষ্ট অফিচত গ্ৰামীণ ডাক সেৱকত আপোনালোকে এপ্লাই কৰিছিলে, তেওঁলোকৰ বাবে আকৌ এটি নতুন গুড নিউজ আহিছে। তো মানে গুড নিউজ এইটো হয় যে ছেকেণ্ড লিষ্ট জাৰি কৰা হৈছে। তো প্ৰথমত আপোনালোকে ফাৰ্ষ্ট লিষ্ট মাৰ্চত দিয়া হৈছিলে আৰু যোৱাকালি ছেকেণ্ড লিষ্ট জাৰি কৰা হৈছিলে। তো যিসকল বন্ধু বান্ধৱীয়ে এপ্লাই কৰি থৈ বহি আছিলে, যে ভাবিছিলে যে ফাৰ্ষ্ট লিষ্টততো যিসকলৰ নাম আহিলেই ছেকেণ্ড লিষ্ট আহিবনে নাই বুলি, বা থাৰ্ড লিষ্ট আহিবনে নাই, আগতো এনেকুৱা পোষ্ট এপ্লাই হৈছিলে, তাতে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড লিষ্টটো জাৰি কৰা হৈছিলে। তো বৰ্তমান আপোনালোকে ছেকেণ্ড লিষ্ট জাৰি কৰা হৈছে, তো আপোনালোকে নিজৰ নাম চেক কৰিব পাৰিব আহিছে নে অহা নাই। আমাৰ যিসকল বন্ধু বান্ধৱী অসমৰ পৰা এপ্লাই কৰিছিলে গ্ৰামীণ ডাক সেৱকত। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে চাওক ইয়াত লিখা আছে ইণ্ডিয়া পোষ্ট ৰিজাল্ট 2023 গ্ৰামীণ ডাক সেৱক ছেকেণ্ড ৰিজাল্ট মেৰিট লিষ্ট আহিছে। তো আপোনালোকে তলত স্ক্ৰল ডাউন কৰি চাব পাৰিব। ইয়াতে চাওক আমাৰ যিহেতু অসমত যি পোষ্টকেইটা আছিলে, ইয়াতে চাওক 407 পোষ্ট ইয়াতে উল্লেখ কৰা আছে। তো তাৰ মতে আপোনালোকে চাওক ডেট অফ ডিক্লেৰেশ্যন ফাৰ্ষ্ট, যিটো আপোনালোকৰ মানে আমাৰ অসমৰ 11 মাৰ্চত ফাৰ্ষ্ট লিষ্ট দিয়া হৈছিলে, আৰু বৰ্তমান ছেকেণ্ড ৰিজাল্টটো মানে ছেকেণ্ড ৰিজাল্ট যিহেতু 11 এপ্ৰিলত দিয়া হৈছে ছেকেণ্ড লিষ্টটো। মই সেই ছেকেণ্ড লিষ্টটো আপোনালোকক ডাউনলোড কৰি দেখাবলৈ চেষ্টা কৰিম। তো ইয়াৰ আগতে ৰিকুৱেষ্ট হয়, যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, বন্ধু বান্ধৱীসকল সকলোৰ লগত শ্বেয়াৰ কৰিব, যিসকল বন্ধু বান্ধৱীয়ে মানে আপোনাৰ ওচৰে পাছে বন্ধু বান্ধৱী যিসকলে এপ্লাই কৰি থৈ আশা কৰি আছিলে, যদি মানে শ্বৰ্ট লিষ্টত নাম আহে, ইয়াত কোনো ধৰণৰ এক্সাম নহয়, শ্বৰ্ট লিষ্ট কৰি পেলাই নাম পাৰ্চেণ্টেজ ৱাইজ আপোনালোকৰ শ্বৰ্ট লিষ্ট কৰা হয়। শ্বৰ্ট লিষ্টত যদি নাম আহে তো আপোনাৰ মানে জব কনফাৰ্ম বুলি ইয়াত উল্লেখ কৰা থাকে, মানে ছিষ্টেম দিয়া থাকে। তো বলক বন্ধু বান্ধৱীসকল, ইয়াতে চাওক ইণ্ডিয়া পোষ্ট ছেকেণ্ড ৰিজাল্ট লিষ্ট। তো মই ইয়াত ডাউনলোড কৰিম, ডাউনলোড কৰি আপোনালোকক দেখাম যে কোনটো এৰিয়াত কেনেকৈ লিষ্ট হয়। ইয়াতে চাওক আহি গ'ল GDS বুলি অনলাইন শ্বিডিউল, যিটো হয় মেনেজমেণ্ট শ্বিডিউল হয়, তো আপোনালোকে চাব পাৰে। ইয়াতে চাওক কাছাৰ ডিভিজনৰ, তাৰপিছত প্ৰথম দিয়া আছে, তাৰপিছত দিয়া আছে দৰং ডিভিজন দিয়া আছে, তাৰপিছত ডিব্ৰুগড় ডিভিজন দিয়া আছে, তাৰপিছত গোৱালপাৰা দিয়া আছে, তাৰপিছত এইধৰণৰ গুৱাহাটী হয়, গোৱালপাৰা হয়, নগাঁও, তাৰপিছত মানে যিমান মানে আমাৰ অসমৰ ডিভিজনকেইটা আছে তাতে আপোনালোকে নিজৰ চাওক, যেনে মানে ধৰক মই ইয়াতে দেখাই আছোঁ নগাঁও ডিভিজনৰ নিজৰ নাম ইয়াতে ওপৰত চাব পাৰিব, ইয়াতে কি কি দিয়া আছে। আপোনালোকে ডিভিজন চাওক, অফিচ চাওক, পোষ্ট নেম চাওক, পোষ্ট কমিউনিটি চাওক, কিহত হয় আপোনাৰ UR বা OBC SC ST, তাৰপিছত আপোনাৰ নম্বৰ ইয়াত দিয়া আছে, ৰেংক নম্বৰ দিয়া আছে, তাৰপিছত আপোনালোকৰ মাৰ্ক দিয়া আছে আপডেট, মানে যিহেতু আপোনালোকৰ মেট্ৰিকৰ মাৰ্কটো ইয়াত দিয়া আছে, তাৰপিছত ডকুমেণ্ট টু বি ভেৰিফাইড উইথ, তো আপোনালোকৰ ডকুমেণ্ট ভেৰিফাইড ক'ত হ'ব ইয়াত উল্লেখ কৰা আছে। চাওক বন্ধু বান্ধৱীসকল, আপোনালোকে ইয়াতে লিখা আছে চাওক ডকুমেণ্টছ টু বি ভেৰিফাইড উইথ, আপোনালোকে কাছাৰ হ'লে কাছাৰ ডিভিজনৰ আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। ইয়াতে বন্ধু বান্ধৱীসকল আপোনালোকে যদি এপ্লাই কৰি থোৱা আছে তো আপোনালোকে চেক কৰিব পাৰিব নিজৰ নম্বৰ দি পেলাই। তো বেষ্ট অফ লাক বন্ধু বান্ধৱীসকল, ধন্যবাদ সকলোকে।